সাধাৰণতে এটা ঘৰ সম্পূৰ্ণকৈ সাজিবলৈ কিমান সময়ৰ প্ৰয়োজন হয়? 4 মাহ, 5 মাহ বা 1 বছৰ বা তাতকৈও বেছি। কিন্তু এতিয়াৰে পৰা মাত্ৰ 3 বা 4 দিনৰ ভিতৰতেই সম্পূৰ্ণকৈ সাজি উলিয়াব পাৰিব আপোনাৰ সপোনৰ ঘৰখন। এটা ডাঙৰ অট্টালিকা সাজিবলৈ সময় লাগিব প্ৰায় 2ৰ পৰা 3 সপ্তাহ। নমস্কাৰ, অসম লাইভলৈ আপোনালোকক স্বাগতম জনাইছোঁ। ষ্টুডিঅ'ত মই ঋষি। এতিয়াৰে পৰা ভাৰতৰ অত্যাধুনিক প্ৰযুক্তিৰ সৈতে সংযুক্ত হ'বলৈ গৈ আছে অন্য এক অত্যাধুনিক প্ৰযুক্তি, যাৰ নাম হৈছে 3D প্ৰিণ্টাৰ। এই 3D প্ৰিণ্টাৰ প্ৰযুক্তি ব্যৱহাৰ কৰি আপুনি মাত্ৰ 3 বা 4 দিনৰ ভিতৰতেই সম্পূৰ্ণকৈ সাজি উলিয়াব পাৰিব আপোনাৰ সপোনৰ পকী ঘৰখন। সাধাৰণতে এটা ঘৰ সাজি উলিয়াওঁতে আপোনাৰ যিমান খৰচ হয়, সেই খৰচৰ 30% হ্ৰাস হ'ব, অৰ্থাৎ 30% খৰচ ৰেহাই পাব এই 3D প্ৰিণ্টাৰ টেকন'লজি ব্যৱহাৰ কৰি। ইতিমধ্যে ভাৰতৰ IIT ষ্টাৰ্টআপ নামৰ আগশাৰীৰ কনষ্ট্ৰাকশ্যন কোম্পানীটোৱে 3D প্ৰিণ্টাৰ ব্যৱহাৰ কৰি মাত্ৰ 5 দিনতেই সাজি উলিয়াইছে ভাৰতৰ প্ৰথমটো 3D প্ৰিণ্টেড হাউচ। নিশ্চিতভাৱে এই টেকন'লজি সকলোৰে বাবে ফলপ্ৰসূ হ'ব, সকলোৰে বাবে লাভদায়ক হ'ব। আপুনি অতি কম সময়ত, অতি কম খৰচত আপোনাৰ সপোনৰ পকী ঘৰখন নিৰ্মাণ কৰিব পাৰিব। কিন্তু এই প্ৰযুক্তি সকলোতে সহজলভ্য হৈ পৰাৰ লগে লগে এচাম মানুহৰ জীৱনলৈ নামি আহিব অন্ধকাৰ। ঘৰ বনোৱা কাৰ্যত শ্ৰমিক হিচাপে কৰ্ম কৰি জীৱিকা চলাই থাকে লাখ লাখ শ্ৰমিকে। কিন্তু এই 3D প্ৰিণ্টাৰ সকলোতে সহজলভ্য হৈ পৰাৰ লগে লগে এই শ্ৰমিকসকল গুৰুত্বহীন হৈ পৰিব। এবাৰ ভাবি চাইছেনে কি অৱস্থা হ'ব ঘৰ বনোৱা কাৰ্যত শ্ৰমিক হিচাপে কৰ্ম কৰি পৰিয়াল পোহপাল দিয়া লাখ লাখ শ্ৰমিক আৰু লাখ লাখ শ্ৰমিকৰ পৰিয়ালৰ? আপোনাৰ মতামত আমাৰ কমেণ্ট বক্সত জনাব। ধন্যবাদ। চাই থাকিব অসম লাইভ।